বুঝিছো পাতৰ মাজলৈ ৰাজ্যত আৰম্ভ হৈছে আগন্তুক বিধানসভা নিৰ্বাচনৰ তৎপৰতা। আটাইকেইখন ৰাজনৈতিক দলে আৰম্ভ কৰিছে নিৰ্বাচনী সভা সমিতি। পিছপৰি ৰোৱানা এ আই ইউ ডি এফ দলো ইতিমধ্যে যমুনামুখ আৰু লামডিং সমষ্টিত বদৰুদ্দিন আজমলে বজাইছে নিৰ্বাচনী ৰণশিঙা। সোমবাৰে লামডিং সমষ্টিৰ নুখুটি হাইস্কুল খেলপথাৰত আজমলৰ উপস্থিতিত অনুষ্ঠিত হোৱা সভাৰ মাজত কেইখনমান অথন্তৰৰ এক্সক্লুচিভ দৃশ্য পৰিলক্ষিত হ'ল। সভাৰে উপস্থিত বদৰুদ্দিন আজমল কিন্তু সভাৰ মঞ্চত নাই ফেন। গৰম লাগিল হুজুৰৰ, এজন কৰ্মীয়ে প্ৰায় আধা ঘণ্টা বিচনীৰে দিলে বতাহ। অৱশেষত মঞ্চৰ কাষত লগোৱা হ'ল ফেন আৰু ফেনৰ বতাহ পাই হুজুৰৰ চকু লাগু লাগু। কিছু সময় চকু বন্ধ, পুনৰ চকু খুলিয়াই দিয়ে হাত চাপৰি। এনেদৰে কিছু সময় যোৱাৰ পিছত আজমলে বটলৰ পানীৰে ধুলে চকু। ফেন এনেদৰে লগোৱাৰ পিছতেই তেওঁৰ কিছু টোপনিও আহিবলৈ ধৰিছিল। পৰৱৰ্তী সময়ত বটলৰ সহায়ত বটলৰ পানীৰে চকু ধুৱে হুজুৰে। চকু নুধুলে টোপনি যদি লালকাল হয়, গতিকে চকু ধুই হ'ল সজাগ। আৰু পিছফালৰ পৰা এবাৰ আহিল কাপ। কাপত কি আছিল সেয়া মঞ্চত থকা লোকৰ বাহিৰে কোনেও নাজানে, যদিও আজমলে কাপত থকা বস্তুৰ জুতি লৈ আগবঢ়ালে বিধায়ক আমিনুল ইছলামলৈ। পুনৰ আমিনুলে আজমলক আকৌ আজমলে সাংগঠনিক সম্পাদক আমিনুল ইছলামক দিলে এনেদৰে আগবঢ়ায়। আৰু ইজনে সিজনক কাপ আগবঢ়াই তিনিওজনে মিলি ল'লে কাপত থকা সামগ্ৰীৰ জুতি। মুঠৰ ওপৰত দলৰ নেতাৰ প্ৰতি আজমলে প্ৰদৰ্শন কৰিলে মৰম আৰু ভাতৃত্ববোধ। সমগ্ৰ দৃশ্যটো আমি পুনৰ এবাৰ আপোনালোকক দেখুৱাইছোঁ। ঘূৰি আছিল সেই মানুহখিনি নিৰ্যাতন বঞ্চনা লাঞ্চনা দেখি মৰণ বদৰুদ্দিন চাহাবে আজি এই দলটো খুলিছে। আমি যদি কোনোবাই ভাবিছোঁ যে কাৰোবাৰ লগত আমাৰ গঠবন্ধন হ'ব, কিবা হ'ব, ভোটটো মাৰিম, ক্ষমতাত যাম, কোনোবা মন্ত্ৰী হ'ব, কোনোবা শক্তিশালী বিধায়ক হ'ব আৰু আমাৰ কামবোৰ চলি যাব, ইমান সহজতা নহয়। সমাজ এখনৰ পৰিৱৰ্তন অতি কঠিন কাম। এখন সমাজক পৰিৱৰ্তন কৰিবলৈ হ'লে যুগ যুগ ধৰি কষ্ট ক্লেশ স্বীকাৰ কৰিব লাগে, ত্যাগ স্বীকাৰ কৰিব লাগে।